নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো সন্ধিয়াৰ কেইবাটাও বিশেষ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব বৰ্তমান সময়ত অসমত চলি আছে খাদ্য আইন আৰু এই খাদ্য আইনৰ মাজতে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ ৰাজ্যবাসীক লৈ এটা মন্তব্য কৰিছে ৰাজ্যত অক্সিজেনৰ অসুবিধা দূৰ কৰিবলৈ নতুন তিনিটা প্ৰতিষ্ঠানৰ সৈতে বুজাবুজি ৰাজ্যৰ স্বাস্থ্য বিভাগৰ জনতা ভৱনত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিষ্ঠান ক্ৰমে ডিমাপুৰ চিলাপথাৰ আৰু বঙাইগাঁৱৰ সৈতে এক বুজাবুজি চুক্তিত স্বাক্ষৰিত হয় ইয়াৰ জৰিয়তে তিনি প্ৰতিষ্ঠানে উৎপাদন কৰা অক্সিজেন অসম চৰকাৰক প্ৰদান কৰিব ইয়াৰ বাবদ নিৰ্ধাৰণ কৰা ধন কেন্দ্ৰই প্ৰদান কৰিব তিনি প্ৰতিষ্ঠানৰ অক্সিজেন উৎপাদনৰ ক্ষমতা 10.5 মেট্ৰিক টন পূৰ্বৰ অসমত মজুতকৃত অক্সিজেন আছিল 55 মেট্ৰিক টন অৰ্থাৎ অতিৰিক্ত 10.5 মেট্ৰিক টনৰ লগে লগে ৰাজ্যত সৰ্বমুঠ 66 মেট্ৰিক টনলৈ বৃদ্ধি পাইছে অক্সিজেনৰ পৰিমাণ এই পৰিমাণেৰে নিশ্চয়কৈ অসম ভালেখিনি আগবাঢ়িব পাৰিব আৰু আন এটা ডাঙৰ খবৰ এই মুহূৰ্তত মই আপোনালোকক দিবলৈ লৈছো 71 বছৰৰ পিছত ভূমিকম্পই জুকাৰি গৈছে সমগ্ৰ অসম বিভিন্ন ঠাইত মাটি ফাট মিলি পানী ওলোৱাৰ লগতে খহিছে পাহাৰ পৰ্যন্ত আৰু আজি ৰাতিপুৱাই ভূমিকম্পই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বহুতো অট্টালিকা সমগ্ৰ ৰাজ্যখনত বহুতো অট্টালিকাত ফাট মেলিছে আৰু বিস্তৰ ক্ষতি সাধন কৰিছে সমগ্ৰ ৰাজ্যখনত 71 বছৰৰ পিছত ভূমিকম্পই জুকাৰিছে অসম কিন্তু ইয়াৰ পূৰ্বেও বহুতো ভূমিকম্প আহিছে গৈছে কিন্তু আজিৰ যেটো ভূমিকম্প হেয়া হৈছে 6.4 ৰিক্টাৰ স্কেলৰ ভূমিকম্প 1950 চনৰ 8.6 ৰিক্টাৰ স্কেলৰ ভূমিকম্পৰ পিছত 2021 চনত 6.4 ৰিক্টাৰ স্কেলৰ ভূমিকম্পই জুকাৰিছে সমগ্ৰ ৰাজ্য প্ৰচলিত কথা অনুসৰি আজিৰ পৰা 71 বছৰৰ পূৰ্বে ৰাজ্যত সংঘটিত হোৱা ভূমিকম্পৰ ফলত বহু বিস্তৰ ক্ষতিসাধন হৈছিল বহু ঠাইত পুখুৰীৰ পানী নুলুৱা হোৱাৰ লগতে বহু হুকান ঠাইত পানী ফাটি ওলাইছিল আৰু পাহাৰ সমূহ খহিছিল আৰু অসম আৰি তিব্বতত অনুভূত হোৱা সেই ভূমিকম্পৰ ফলত 4800 লোক প্ৰাণ হেৰুৱাইছিল কিছুদিন পূৰ্বে আলফা স্বাধীনে অপহৰণ কৰিছিল ONGCৰ কৰ্মৰত 3 গৰাকীকৈ কৰ্মচাৰী চমুকৈ মুখিনী মোহন গগৈ অলকেশ শইকীয়া আৰু ৰিতুল শইকীয়া আৰু ইতিমধ্যে শনিবাৰে নাগালেণ্ডৰ মন জিলাত অভিযান চলাই নিৰাপত্তাৰক্ষীয়ে আলফা স্বাধীনৰ কবলৰ পৰা উদ্ধাৰ কৰিছে মুখিনী মোহন গগৈ আৰু অলকেশ শইকীয়া কিন্তু ইমান দিনৰ পিছতো সন্ধান পোৱা নাই আন এগৰাকী অপহৃত ব্যক্তি ৰিতুল শইকীয়াৰ ইয়াৰ মাজতে এটা খবৰ আহি পৰিছে যে জীৱিত আছে ৰিতুল শইকীয়া এই কথা ব্যক্ত কৰিছে অভিযানত নেতৃত্ব দিয়া জ্যেষ্ঠ আৰক্ষী বিষয়া জিপি সিঙে আৰু লগতে তেওঁ জনাইছে যে আলফাৰ এটা দলে ৰিতুল শইকীয়াক লগতে লৈ ঘূৰি ফুৰিছে মন জিলাৰ বিভিন্ন স্থানত ঠাই সলনি কৰি ঘূৰি ফুৰিছে দলটো অসমীয়া যুৱক হিচাপে ৰিতুল শইকীয়াক মুকলি কৰি দিব লাগে বুলি জনাইছে সিঙে আলফাৰ জিম্মাত থকা ৰিতুল শইকীয়াক মুকলি কৰি দিবলৈ আহ্বান জনাইছে জ্যেষ্ঠ আৰক্ষী বিষয়াগৰাকীয়ে আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ দিবলৈ লৈছো কিছুদিন পূৰ্বে আলফা স্বাধীনে এক প্ৰেছ বিবৃতি দিছিল য'ত কোৱা হৈছিল আলফা আৰু সামৰিক বাহিনীৰ মাজতো চলা সংঘৰ্ষৰ ফলত ONGCৰ 3 গৰাকী কৰ্মচাৰী জীৱনৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি নাগালেণ্ডৰ মন জিলাত গয়া ৰাইজৰ তত্ত্বাৱধানত ৰাখি তেওঁলোকে নিজৰ গন্তব্যস্থানলৈ অগ্ৰসৰ হৈছিল আৰু তাৰ পাছতে হুৰ খলাই আলফা স্বাধীনে অভিযোগ উত্থাপন কৰি কৈছে যে ৰিতুল শইকীয়াৰ হয়তো মৃত্যু হৈছে নহলে সেনা আৰক্ষীয়ে উদ্দেশ্য প্ৰণোদিতভাৱে লুকুৱাই ৰাখিছে আৰু এই প্ৰেছ বিবৃতিৰ পিছতে আজি পুনৰবাৰ জ্যেষ্ঠ আৰক্ষী বিষয়া জিপি সিঙে কয় যে ৰিতুল শইকীয়া জীৱিত আছে ইয়াৰ প্ৰশ্ন হয় আলফা স্বাধীনে ভুল বিবৃতি দি জনতাক বিভ্ৰান্ত কৰিব বিচাৰিছে নেকি ইফালে ৰিতুলৰ মুক্তি বিচাৰি বহুতে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে অসুকীয়া মাতৃ আৰু পত্নীয়ে ৰিতুলক উভতাই দিয়াৰ কাতৰ আহ্বান জনাইছে আলফা স্বাধীনক কৰোনাৰ সন্ত্ৰাসৰ মাজতে দেখা গ'ল ত্ৰাণকৰ্তাৰ ৰূপত বলিউডৰ সিংগম 1 কোটি টকাৰ সাহায্য আগবঢ়ালে অজয় দেৱগনে তেওঁৰ বলিউডৰ সহকৰ্মীসকলৰ সহায়ত বৃহত্তৰ মুম্বাই পৌৰ নিগমক 1 কোটি টকা দান কৰিছে ই 20খন কোভিড বিছনা তৈয়াৰ কৰাত সহায় কৰিব বৰ্তমান সময়ত চিকিৎসালয়বোৰত অক্সিজেনৰ অভাৱ দেখা পোৱা গৈছে এই বছৰ অক্সিজেনৰ বাবে দেশখনৰ কান্দোনক কৰোনাৰ এবাৰ প্ৰথম ড'জ দেখা পোৱা নাছিল ইফালে চৰকাৰে অক্সিজেনৰ অভাৱ পূৰণৰ বাবে কেইবাটাও পদক্ষেপ গ্ৰহণ কৰিছে
বহুতো সেলিব্ৰিটিয়ে মানুহক তেওঁলোকৰ নিজৰ ধৰণে সহায় কৰিবলৈ আগবাঢ়ি আহিছে এই ক্ষেত্ৰত চিংগমৰ তাৰকা অজয় দেৱগনে এতিয়া সহায়ৰ হাত আগবঢ়াইছে কৰোনাৰ সংক্ৰমণৰ সময়তে বলিউডৰ বহুতো তাৰকাই তেওঁলোকৰ সহায়ৰ হাত আগবঢ়াইছে যদি কোনোবাই তেওঁলোকক লোকসকলক খুৱাই আছে কোনোবাই মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত আৰ্থিক সাহায্য আগবঢ়াইছে আনহাতে বলিউডৰ বহু তাৰকাই সামাজিক মাধ্যমৰ জৰিয়তে সম্পদ প্ৰদান কৰি আছে আলিয়া ভাটে কৰোনাৰ এই কঠিন সময়ত সহায় কৰি আছে কৰোনা কিমান ভয়ংকৰ নিশ্চয় আপুনি ইয়াক অৱহেলা কৰিব নোৱাৰিব নতুনকৈ জীৱনটো আৰম্ভ কৰি লৈ গল তেওঁৰ জীৱনটো কৰোনাত আক্ৰান্ত হৈ মৃত্যু খাবতিলে নৱবিবাহিতা বনলক্ষ্মীয়ে মাত্ৰ 9 দিনৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল 28 বছৰীয়া বনলক্ষ্মী ভূঞা কিন্তু কাল কৰোনাই লৈ গল তেওঁৰ জীৱনটো ৰাতিপুৱাৰ ভূমিকম্পৰ সময়ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মধুৰিমা চৌধুৰী ভূমিকম্পৰ সময়ত শুই আছিল অভিনেত্ৰী গৰাকী আৰু আতংক হৈ দৌৰুতে পিছলি পৰে চৌধুৰী এখন হাত 3 টুকুৰাকৈ ভাগি পৰে অভিনেত্ৰী গৰাকী আৰু বৰ্তমান সময়ত অভিনেত্ৰী গৰাকী বৰ্তমান প্ৰতিকা হস্পিটালত চিকিৎসাধীন হৈ আছে নতুনকৈ নিৰ্মিত নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰত বৃহৎ ফাট 126 ফুট উচ্চতাৰ মন্দিৰটোৰ ওপৰ অংশত ফাট মেলা পৰিলক্ষিত হৈছে এই সন্দৰ্ভত মন্দিৰ কৰ্তৃপক্ষই এতিয়ালৈকে কোনো ধৰণৰ ভাষ্য প্ৰকাশ কৰা হোৱা নাই আৰু আজি ৰাতিপুৱাৰ ভয়ংকৰ ভূমিকম্পৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এতিয়াও আহি আছে ক্ষয়ক্ষতিৰ বাতৰি আৰু অসমত ভূমিকম্পত মৃত্যুৰ সংখ্যা 2 জনলৈ বৃদ্ধি এবাৰ হৃদৰোগত আক্ৰান্ত হৈ আন এজন লোকে প্ৰাণ হেৰুৱাইছে আহত হৈছে 20 জনৰো অধিক লোক মৰিগাঁও মহাবিদ্যালয়ৰ ছাত্ৰাবাসত এজন আহত হৈছে আৰু মহানগৰীৰ বেতাপাৰত এজন লোক আহত আৰু ভূমিকম্পত এবাৰ ক্ষতি হৈছে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰ পুৱা অহা ভূমিকম্পত ক্ষতি হৈছে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰটোৰ এসি প্লেণ্টত থকা গেছ সিলিণ্ডাৰ নিৰ্গত হয় আৰু সমগ্ৰ কোঠাটো দুৱাৰে আৱৰি পেলাইছে তাৰ পিছতে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি কেইবাটাও সিলিণ্ডাৰ ভূমিকম্পত বাগৰি পৰে এক আতংকময় পৰিৱেশৰ সৃষ্টি হয় গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰত আৰু ভূমিকম্পই সমগ্ৰ ৰাজ্যখনত জুকাৰি যোৱাৰ লগে লগে বহুতো স্থানত বিস্তৰ ক্ষতি সাধন কৰিছে মহানগৰীৰ কেইবাটাও ফ্লেটত বিস্তৰ ক্ষতি বেলতলা অমৰ এপাৰ্টমেণ্টত মিলিছে ফাট আৰু লগতে হোটেল লিলিত ক্ষতি হৈছে ভূমিকম্পত ৰুক্মিণী গাঁও গ্ৰীণলেণ্ড এপাৰ্টমেণ্টতো এবাৰ বিস্তৰ ক্ষতি সাধন কৰিছে ভূমিকম্পৰ ফলত দবগাত ক্ষতি হৈছে মছজিদ ভূমিকম্পত বিস্তৰ ক্ষতি সাধন কৰিছে সমগ্ৰ অসমত আৰু উদালগুৰি ঢেকিয়াজুলি তেজপুৰত বিস্তৰ ক্ষতি সাধন কৰিছে ভূমিকম্পই নগাঁওতো কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত ভূমিকম্পৰ ফলত ক্ষতি হৈছে আৰক্ষী সঞ্চালকৰ কাৰ্যালয়তো ভূমিকম্পৰ ফলত ক্ষতি হোৱাৰ খবৰ আহিছে ঢেকিয়াজুলিত এবাৰ তৰাজান গাঁৱত মাটি ফাটি পানী ওলোৱাৰ লগতে ওলাইছে বালি ভূমিকম্পৰ পিছতে মুখ্যমন্ত্ৰীলৈ ফোন কৰি খবৰ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু ভূমিকম্পৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইট কৰি এই কথা উল্লেখ কৰিছে আৰু সমগ্ৰ অসমবাসীৰ ৰাইজক সহায় কৰাৰ প্ৰতিশ্ৰুতিও দিছে প্ৰধানমন্ত্ৰী গৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলো ধৰণৰ সহায় সহযোগিতাৰ কথাও আলোচনা কৰিছে ৰাজ্যবাসীক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আৰু ৰাজ্য দুৰ্যোগ প্ৰশমনে হেল্পলাইন নম্বৰ মুকলি কৰিছে 3টাকৈ হেল্পলাইন নম্বৰ মুকলি কৰিছে জনসাধাৰণৰ সহায়ৰ বাবে নম্বৰ কেইটা হৈছে 1070 অথবা 1079 বা 1077 গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণ আৰু বিভাগটোৱে জনসাধাৰণক সহায়ৰ বাবে এই নম্বৰটো যোগাযোগ কৰিবলৈ আহ্বান জনাইছে বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত কংগ্ৰেছক গালি পাৰি মহাজোঁটক সমৰ্থনৰ ইংগিত ৰাইজৰ দলৰ নিৰ্বাচনৰ সময়ত কংগ্ৰেছৰ কিছু সংখ্যক নেতাৰ কেৱল মুখ্যমন্ত্ৰী হোৱাৰ হে মূল বিষয় আছিল আৰু এই কথা উল্লেখ কৰিছে ৰাইজৰ দলৰ নেতা বাস্কতি শইকীয়াই বিজেপি আমাৰ প্ৰথম শত্ৰু গতিকে বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত যিকোনো পদক্ষেপ ল'বলৈ প্ৰস্তুতি বুলি আজি সংবাদমেল যোগে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত উল্লেখ কৰে ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি বাস্কতি শইকীয়াই সাংবাদিকৰ প্ৰশ্ন আছিল যদিহে মহাজোঁটৰ চৰকাৰ গঠনত মহাজোঁটক আপোনালোকৰ প্ৰয়োজন হয় তেন্তে সহযোগিতা কৰিব নে নকৰে আৰু সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰত শইকীয়াৰ উত্তৰ হৈছে যে বিজেপি আমাৰ প্ৰথম শত্ৰু গতিকে বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত
যিকোনো পদক্ষেপ ল'বলৈ প্ৰস্তুত আৰু সময় উপযোগী সিদ্ধান্ত ল'ম তেওঁৰ এই উত্তৰৰ পৰা স্পষ্ট ইংগিত পোৱা যায় যে কংগ্ৰেছক গালি পাৰিলেও মহাজোঁটক সহায় কৰিব ৰাইজৰ দলে আৰু উক্ত সংবাদ মেলতে কংগ্ৰেছৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে তেওঁ কংগ্ৰেছৰ প্ৰতি ক্ষোভ উজাৰি কয় ৰাইজৰ দল গঠিত হোৱাৰ পূৰ্বে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আনুষ্ঠানিকভাৱে প্ৰদেশ কংগ্ৰেছৰ নেতৃবৰ্গৰ সৈতে মিত্ৰতা সম্পৰ্কত আলোচনা কৰিছিল কিন্তু প্ৰদেশ কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ ঘৰলৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিনিধি গৈছিল কিন্তু তেখেতৰ ঘৰৰ কুকুৰজনী মৰা বাবে আমাৰ লগত কথা নাপাতিলে বুলিও উল্লেখ কৰিছে সামগুৰিত পুনৰবাৰ ব্যৱসায়িক গুলিয়াই হত্যা কোভিড আতংকৰ মাজতে নগাঁও জিলাৰ সামগুৰি সমষ্টিৰ অধীনৰ কাৱৈমাৰীত অচিনাকি দুষ্কৃতিকাৰীৰ গুলিত নিহত হৈছে এগৰাকী নিষ্ঠাবান বিজেপিৰ তৃণমূল কৰ্মী তথা ব্যৱসায়ী কাৱৈমাৰী আৰু কিচকীৰ পৰা প্ৰায় আধা কিলোমিটাৰ দূৰত্বত নিশা প্ৰায় 9 মান বজাত সংগঠিত হোৱা হত্যাকাণ্ডটোত মৃত্যু হৈছে ৰহিমউদ্দিন আৰু বয়স হৈছে 51 বছৰ আৰু তেওঁ আছিল এগৰাকী বিশিষ্ট ব্যৱসায়ী আৰু জানিব পৰা মতে যোৱাকালিৰ পৰা সান্ধ্য আইন চলি থকাৰ সময়তে ৰমজান মাহৰ নামাজ মছজিদত পঢ়ি ঘৰলৈ উভতাৰ সময়তে বাইকত অহা দুই অচিনাক্ত দুৰ্বৃত্তই গুলিয়াই আহত কৰাৰ লগতে দুই দুৰ্বৃত্তই পলাই যাবলৈ সক্ষম হয় পিছত স্থানীয় লোকে কাৱৈমাৰী চিকিৎসালয়ত ভৰ্তি কৰাই যদিও ৰহিমউদ্দিনক উন্নত চিকিৎসাৰ বাবে নগাঁওলৈ চিকিৎসকে প্ৰেৰণ কৰাত নগাঁওলৈ নি থকা অৱস্থাত ৰহিমউদ্দিনৰ মৃত্যু হয় আৰু উল্লেখ যে কোভিড পৰিস্থিতিত যোৱাকালি নিশা 8 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন জাৰি থকাৰ সময়ত কেনেকৈ হত্যাকাণ্ড সংঘটিত হ'বলৈ পালে ই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন সামগুৰিবাসীৰ মাজত পৰৱৰ্তী সময়ত আৰু কি তদন্ত আৰম্ভ কৰিছে যদিও কোনো লোকক আটক কৰিবলৈ সক্ষম হোৱা নাই বুলি জানিব পৰা গৈছে দেশত এতিয়া কৰোনাৰ সংকট এনে পৰিস্থিতিত দিল্লী উচ্চ ন্যায়ালয়কে ধৰি দেশৰ কেইবাখনো ৰাজ্যৰ উচ্চ ন্যায়ালয়ে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণত চৰকাৰৰ ব্যৰ্থতাক চোকা ভাষাৰে সমালোচনা কৰিছে উচ্চ ন্যায়ালয়ৰ এনে পদক্ষেপ সন্দৰ্ভত মন্তব্য কৰি উচ্চতম ন্যায়ালয়ৰ এখন বিশেষ খণ্ডপীঠে এই বুলি মন্তব্য কৰিছে যে ৰাষ্ট্ৰীয় সংকটৰ সময়ত উচ্চতম ন্যায়ালয়ে নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰিব নোৱাৰে আৰু উচ্চ ন্যায়ালয়সমূহে কোভিড পৰিস্থিতি সন্দৰ্ভত যিবোৰ ৰায় দিছে সেই ৰায়ৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে কোনো হস্তক্ষেপ নকৰে বুলিও খণ্ডপীঠখনে স্পষ্ট কৰি দিয়ে ন্যায়াধীশ DY চন্দ্ৰচূড় ন্যায়াধীশ LN ৰাও আৰু ন্যায়াধীশ SR ভাটকলৈ গঠিত বিশেষ খণ্ডপীঠে এই বুলি মন্তব্য কৰে আজি আৰু লগতে যদিও এই সম্পৰ্কীয় কোনো বিবাদ নিষ্পত্তিত উচ্চ ন্যায়ালয়সমূহে অসুবিধাৰ সন্মুখীন হয় তেন্তে এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ে সহায় কৰিব আৰু উচ্চতম ন্যায়ালয়ৰ খণ্ডপীঠখনে কেন্দ্ৰীয় চৰকাৰৰ কোভিড নিয়ন্ত্ৰণৰ বাবে এটা সুসংহত ৰাষ্ট্ৰীয় নীতি গ্ৰহণৰ নিৰ্দেশ দিয়ে লগতে অক্সিজেনকে ধৰি সকলো প্ৰয়োজনীয় সুবিধাৰ সুচল যোগান নিশ্চিত কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে উল্লেখ যে শেহতীয়াকৈ দিল্লী উচ্চ ন্যায়ালয়ে কোভিড নিয়ন্ত্ৰণত ব্যৰ্থ হ'লে দিল্লী চৰকাৰৰ পৰা ক্ষমতা কাঢ়ি আনি কেন্দ্ৰক দায়িত্ব অৰ্পণ কৰা হ'ব বুলিও সকীয়াই দিছে আৰু আনফালে যদি আমি চাওঁ মাদ্ৰাজ উচ্চ ন্যায়ালয়ে কোভিড পৰিস্থিতিক অধিক জটিল কৰি তোলা বুলি কেন্দ্ৰীয় নিৰ্বাচন আয়োগক দোষাৰোপ কৰিছে আৰু নিৰ্বাচন আয়োগৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰাৰো পোষকতা কৰিছে